वेलकम बैक टू माय यूट्यूब चैनल एडियरी ग्रेड फोर कारण मेथ्सर शेषर तो क्लास लैसो आगर क्लास कटारे बहुत भल भल कमेंट दी बहुत भल लगा कैसे यू लास्ट भिडिओ लैसो मेथ्सर तरह इंग्लिश और सोशल स्टाडी चाह बी आसो ठीक है এইখিনি আমি চাম আমাৰ মোটামুটি সকলোখিনি কোয়েশ্চনে কমন আহি যাব ঠিক আছে আৰু যি সকলে ভিডিও বিলাক পোৱা নাই গৰ টার্গেট এৰিয়ৰি গ্ৰেড 4 নামৰ প্লেলিষ্টটোত চাব তাত আপুনি মেথছৰ বাকি যি বিলাক ইংলিছৰ সকলো বিলাক ভিডিও পাই যাব ঠিক আছে এটা প্ৰথম কোয়েশ্চনটো লৈছো ইয়াতে মান উলিয়াব দিছে আপোনাক ইয়াতে এনেকে দিছে এটু প্লাস এটু প্লাস এটু প্লাস এটু ইয়াৰ মান নিৰ্ণয় কৰিব দিছে এটু 2 ছেকেণ্ডৰ কাম হয় একো টান নাই আপুনি যদি বস্তুটো বুজি পায় যদি কোনো ভগ্নাংশত বা ভগ্নাংশত বা সংখ্যাত যদি পাওয়ারটো নেগেটিভত থাকে মাইনাসত থাকে ইয়াতে গটেটা আপুনি মাইনাস পাব তেতিয়া হলে কি হয় যেটো ইয়াতে ভগ্নাংশ বা সংখ্যা আছে সেটো উল্টা হৈ যাব যদি আপুনি সংখ্যা 2 পালে হয় ঠিক আছে ইয়াতে 1/2 হৈছে এটো বেলেগ হয় যদি 2 পালে হয় তেতিয়া হলে সকলো সংখ্যাত এটা 1 থাকে যদি আমি এই সংখ্যাটো পাওয়ারটো যদি আমি প্লাস কৰিব লাগে তেতিয়া কি হয় এই ভিতৰত থাকাটো উল্টা হৈ যাব মানে 1/2 হৈ যাব ঠিক আছে যদি 2 থাকিলে 1/2 হলে এটা 1/2 আছে বা 1/3 আছে তেতিয়া হলে কি হবো আমি উল্টা কৰি দিম এটো 1/2 টো 2/1 কৰি দিম তেতিয়া ওপৰটো প্লাস হৈ যাব ঠিক আছে এটো বস্তু আপুনি বুজি পালে টেনশন নাই এটা দুই তলত এটা এক আছে এক সংখ্যাৰ তলত থাকে মানে এটো মানে কি হল 2 স্কোয়ার দুইৰ ওপৰত 2 টো আহি যাব এনেকে আমি গটেকেটাতে সেম পাইছো ইয়াতে চাব আপুনি এখিনি কৰিলে আমি কি পাম 2 স্কোয়ার পাম এটো কৰিলে 3 স্কোয়ার পাম এটো কৰিলে 4 স্কোয়ার পাম আৰু এটো কৰিলে 5 স্কোয়ার পাম ঠিক আছে ওপৰৰ পাৱাৰটো যোগ হৈ যাব যদি আমি উল্টা কৰি দিওঁ ভগ্নাংশটো ইয়াতে উল্টা কৰি দিছোঁ এটা যোগ কৰিলে আপোনাৰ আনসার ওলাই যাব ঠিক আছে 2 2 গুণ 4 যোগ 3 3 গুণ 9 যোগ 4 4 গুণ 16 যোগ 25 5 5 গুণ 25 এনি গটেকেটা যোগ কৰি দিলে আমি পাম 54 এটো হ'ব আপোনাৰ আনসার ঠিক আছে এনেকুৱা যদি আপুনি দেখা পায় লগে লগে কৰিব পাৰিব তাৰ পিছত এনেকুৱা কোৱেশ্চন আপুনি চাওক এটুত কি দিছে দেখাত টান যেন লাগে কিন্তু একদম সহজ কোয়েশন কোয়েশনটো কি দিয়া আছে আমি একদম সহজতে কৰিব পাৰো এইবিলাক কোয়েশন আপুনি চাওক কেৱল যে ওপৰত 4 আছে ঠিক আছে এই দুটা আমি যদি সমাধান কৰো অলপ সৰু কৰিলো কি হ'ব 3 1 গুণ 3 যোগ 1 ঠিক আছে ওপৰত কি হ'ব 3 1 গুণ 3 যোগ 1 মানে 4 হ'ব তলত 3 টো থাকি যাব ঠিক আছে আগৰ কোয়েশন এইবিলাক কোয়েশন আগতে আলোচনা কৰিছো প্লিজ চাই ল'ব যদি চোৱা নাই ভিডিওবিলাক তাৰপিছত ইয়াতে আছে 7 3 2 গুণ 6 যোগ 1 এনেকে থাকিলে এনেকে কৰিব লাগে ঠিক আছে 3 2 গুণ 6 একে 7 7 টো ওপৰত যাব আৰু তলত কি থাকিল 3 টো থাকিল আমাৰ এখিনি লৈকে ওলাই গল এটা যদি আমাৰ এনেকে হৰণ থাকে তেতিয়া আমি পূৰণ কৰিলে আমাৰ আনসারটো লগে লগে আহে সদায় পূৰণ কৰিব ওপৰটো কি আছে 4 আৰু এটো মানে হৰণ চিন হৰণ এটো আছে এতিয়া পূৰণ কৰি দিলে কি হ'ব এই ভগ্নাংশটো উল্টা হৈ যাব সদায় এনেকে হ'ব ওপৰত 3 টো গল 4 টো তলত আহিল বিয়োগ 7 পূৰণ এটো ওপৰত যাব 3 টো তলত 7 টো আহিব এটা এনেকে আছে সকলো সংখ্যাটো একেটা থাকে এইটো আমি এইটো কাটাকাটি কৰিব পাৰিম এইটো কাটাকাটি কৰিব পাৰিম ইয়াতে 3 থাকিল বিয়োগ 3 থাকিল 3ৰ 3 গলে 0 0টো হ'ব আনসাৰ ঠিক আছে একদম সিম্পল হয় এতিয়া আমি এইটো যদি চাওঁ এইটো আমি শেষত চাম প্ৰথমতে এইটো চাই লওঁ এইটো অলপ কমপ্লিকেটেড টাইপৰ ইয়াতে কি উঠিছে বিজিতে কোনো এটা সামগ্ৰী 800 টকাত ক্ৰয় কৰিলে ঠিক আছে আমি কোয়েশ্চনটোত যি আছে সেইমতে বহাই যাম আৰু যিটো ইয়াতে সুধিছে বা যিটো নাজানো সেইটো আমি ধৰি ল'ম কিবা এটা এ বি চি এক্স ৱাই জেড ঠিক আছে এনেকৈ কৰিব লাগে এটা বস্তু 800 টকাত ক্ৰয় কৰিলে আৰু সামগ্ৰীটো এনেদৰে বিক্ৰী কৰিলে যাতে লাভৰ পৰিমাণৰ সমান হয় ঠিক আছে সামগ্ৰীবিধৰ বিক্ৰী মূল্য ওলাব দিছে বিক্ৰী মূল্যটো আমি নাজানো ওলাব দিছে মানে আমি এক্স এটা ধৰি ল'ম তেতিয়া আমাৰ সহজ হ'ব এতিয়া চাওক কোৱেশ্যনটোত কি কি দিছে আমাক বস্তুটোৰ মূল্য দিছে মূল্য কিমান দিছে 800 টকা ঠিক আছে এতিয়া যদি আমি চাওঁ বস্তুটোৰ বিক্ৰী মূল্য আমি ওলাব দিছে বিক্ৰী মূল্যটো আমি যদি ধৰি লওঁ বিক্ৰী মূল্য মই যেনেকৈ কৰিছোঁ এনেকৈ কৰিব বিক্ৰী মূল্য ধৰি লওঁ আমি এক্স টকা এক্স টকাত বিক্ৰী কৰিছে ঠিক আছে এতিয়া আমি এইটো যদি চাওঁ তেতিয়া আমি গম পাম যে লাভ কেনেকৈ ওলাম লাভ কেনেকৈ ওলাই 10 টকাত মই বস্তু 20 টকাত বেচিলোঁ লাভ কেনেকৈ ওলাম এই 20ৰ পৰা আমি 10টো বিক্ৰী কৰি দিলে গম পাই যাম কিমান লাভ হৈছে 10 টকা লাভ হৈছে বুলি মানে এইটোৰ পৰা যদি আমি এইটো বিয়োগ কৰি দিওঁ তেতিয়া গম পাম যে আমাৰ লাভ কিমান হৈছে এতিয়া আমি ওলাই ল'ম লাভ মানে কি হ'ব এক্সৰ পৰা আমি 800 বিয়োগ কৰি দিম ইমান টকা আমাৰ লাভ হ'ব এতিয়া লাভৰ পৰিমাণটো কি কৈছে 20%ৰ সমান বুলি কৈছে 20% বুলি কৈছে কাৰ 20% বুলি কৈছে বিক্ৰী মূল্যৰ 20% বুলি কৈছে ঠিক আছে আমি বিক্ৰী মূল্যটো কি ধৰিছোঁ বিক্ৰী মূল্য ধৰিছোঁ আমি এক্স বুলি ঠিক আছে এক্সৰ 20% কিমান হ'ব এক্সৰ 20% মানে এক্স পূৰণ পাৰ্চেণ্টটো গুচাই দিম 100/20 হ'ব এইটো হ'ব আমাৰ কি লাভৰ পৰিমাণ এতিয়া আমি যদি এইখিনি অলপ চল্ভ কৰি দিওঁ কেনেকৈ পাম
এইটো আমি তলত এশ পাম, ওপৰত বিশ, এই দুটা পূৰণ কৰি দিম, বিশ এক্স হ'ব। এই দুটা কাটা কাটি যাব, বিশ পাঁচ গুণ এশ, ইয়াতে এক ওপৰত ৰইল ওৱান এক্স আৰু তলত ৰইল পাঁচ। ঠিক আছে, আমি কি পালোঁ, আমি পালোঁ লাভৰ পৰিমাণ। প্লিজ মনোযোগ দিব, লাভৰ পৰিমাণ আমি পালোঁ বিক্ৰী মূল্যৰ বিশ শতাংশ বুলি কৈছে, মানে আমি এক্স বাই ফাইভ পালোঁ। ঠিক আছে, ইয়াতে লাভৰ পৰিমাণটো কি দিয়া আছে, লাভ কিমান দিয়া আছে, এক্স বিয়োগ আঠশ। ঠিক আছে, এক্স বিয়োগ আঠশ দিয়া আছে, এইটো মানে দিয়া আছে। তাৰপিছত আমি পালোঁ ইফালে এক্স বাই ফাইভ, এইটো যদি আমি ছল্ভ কৰি দিওঁ চাব, ইয়াতে একো নাই মানে তলত এটা এক আছে। আমি এনেকৈ থাকিলে কি কৰিম, ক্ৰছ পূৰণ কৰিম, এইটো আৰু এইটো পূৰণ কৰিলে কিমান পাম, ফাইভেৰে প্ৰথম এক্সক যাব, ফাইভ এক্স হ'ব, তাৰপিছত পাঁচ, পাঁচেদি আঠশক যাব, পাঁচ আঠ গুণ চল্লিছ মানে চাৰি হাজাৰ হ'ব। ঠিক আছে, মাজত বিয়োগ আছে, বিয়োগ চাৰি হাজাৰ সমান এটা এক্স বাকী থাকিল, এক এক্স গুণ এক্স, এতিয়া এক্সটো আমাক ওলাব দিছে। আমি এক্স মানে কি ধৰিছিলোঁ, আমি এক্স মানে ধৰিছিলোঁ বিক্ৰী মূল্য, আমি এক্সটো ওলালে আমাৰ এনচাৰ ওলাই গ'ল। এক্সটো যদি আমি ওলাব লাগে তেতিয়াহ'লে এক্সবিলাক আমি সমান চিহ্নৰ ইফালে আনিম আৰু সংখ্যাটো ইফালে লৈ যাম, যি ওলাব দিয়ে আমি সমান চিহ্নৰ ইফালে আনিলে আমাৰ সহজ হয়। ইয়াতে ফাইভ এক্স আছে, সমান চিহ্নৰ ইফালে এক্সটো আছে, ইফালে যদি আনো সমান চিহ্নৰ তেতিয়া আগৰ চিনটো ওলটা হৈ যায়, ইয়াতে যোগ আছে মানে ইয়াতে বিয়োগ হৈ যাব ইফালে আহিলে। ঠিক আছে, তাৰপিছত এইটো বস্তু সমান চিহ্নৰ ইফালে যাব চাৰি হাজাৰটো, তেতিয়া আগত বিয়োগ আছে যোগ হৈ যাব, যোগ মানে আমি নবলে হ'ব। এতিয়া যদি পাঁচ এক্সৰ পৰা এটা এক্স গুচাই দিওঁ তেতিয়া কিমান হ'ব, চাৰি এক্স হ'ব, মানে বিয়োগ কৰি দিলে পাঁচটা এক্স আছিলে, এটা এক্স বিয়োগ কৰি দিলোঁ, ফ'ৰ এক্স পালোঁ, সমান চাৰি হাজাৰ পালোঁ। এতিয়া এক্স যদি ওলাব লাগে, এক্সটো আমি ইয়াতে ৰাখিলোঁ, তেতিয়া ইফালৰটো ইফালৰটো দাঙি দিব, একদম চিম্পুল ভাগত কৈছোঁ মানে হৰণ কৰি দিব, চাৰি হাজাৰ তলত চাৰি ৰ'ব, চাৰিৰে আমি কাটা কাটি গ'লে চাৰি এক গুণ চাৰি, তিনিটা শূন্য আছে, এক্সৰ মানে আমি কি পালোঁ এক হাজাৰ। ঠিক আছে, এক্সৰ মানে আমি কি ধৰিছিলোঁ, বিক্ৰী মূল্য মানে কি ধৰিছিলোঁ, এক্স টকা। ঠিক আছে, এক্স টকা মানে বিক্ৰী মূল্য বুলি কৈছিলোঁ, এক্স মানে পাই গ'লোঁ এক হাজাৰ টকা। এতিয়া আমাৰ বিক্ৰী মূল্য কি হ'ল, এনচাৰ এইটোৱে হ'ব। তাৰপিছত নেক্সট কুৱেশ্যনটো, তাৰপিছত ইয়াতে কৈছে যে খালী ঠাইটো পূৰণ কৰা, এইটো আৰু এইটো দিছে। এতিয়া আমি কুৱেশ্যনটোত কি পালোঁ যে ওৱান ফ'ৰ নাইন ছিক্স বা পাঁচটা শূন্য আছে, একক, দহ, শতক, হাজাৰ, অযুত, লাখ, নিযুত, কোটি, চৈধ্য কোটি ছিয়ানব্বৈ লাখ, সমান কিমান পূৰণ এইটো হ'ব। ঠিক আছে, মানে এই দুটা পূৰণ কৰি আমি এইটো পাওঁ, এইটো আমাক দিয়া নাই, এইটো ওলাব দিছে, নাজানাতো আমি কি কৰিম, এক্স ধৰি ল'ম। ঠিক আছে, একদম চিম্পল হৈ যাব আপোনাৰ, যদি এক্স ধৰি লওঁ আমি প্ৰথমতে এইটো মানে কিমান ওলাই ল'ম, আপুনি চাওক টেন স্কুৱেৰ মানে কি, দহ পূৰণ দহ, মানে কি হয় একৰ পিছত কেইটা শূন্য বহিব, আমি দহ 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 পূৰণ কৰি এশ পাম, মানে স্কুৱেৰ থাকিলে একৰ পিছত দুটা শূন্য বহে, মানে দুই থাকিলে দুটা শূন্য বহে, এতিয়া এইটোত কিমানটা বহিব, শূন্য, সাতটা বহিব। ঠিক আছে, আমি এইটো বুজি পালোঁ। এতিয়া দহৰ পিছত একৰ পিছত সাতটা শূন্য, এক দুই তিনি চাৰি পাঁচ ছয় সাত, এইটো বহালোঁ, আৰু এইটো নাজানো, আমি নাজানাটো কি কৰিম, এক্স ধৰিলোঁ, সমান সমান এইটো বহাই দিম, ওৱান ফ'ৰ নাইন ছিক্স, এইটো বুজাবৰ কাৰণে দি আছোঁ, নহ'লে এইটো লগে লগে পাৰি। তাৰপিছত কেইটা শূন্য, পাঁচটা শূন্য, এক দুই তিনি চাৰি পাঁচ, এনেকৈ আছে। এতিয়া এক্সৰটো যদি ওলাব লাগে তেতিয়াহ'লে এইটোৱে এইটো হৰণ কৰিলে হৈ যাব, ওপৰত কি আছে ওৱান ফ'ৰ নাইন ছিক্স, শূন্য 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 শূন্য, তলত আমি কি আছে একৰ পিছত এক দুই তিনি চাৰি পাঁচ ছয় সাত, দুই তিনি চাৰি পাঁচ ছয় সাত। ঠিক আছে, আমি এতিয়া শূন্যকেইটামান কাটি ল'ব পাৰিম, এটা কাটিলোঁ এটা, এনেকৈ এনেকৈ তিনিটা চাৰিটা পাঁচটা শূন্য কাটি দিলোঁ। এতিয়া আমাৰ কি আছে ওপৰত কি ৰ'ল, ওৱান ফ'ৰ নাইন ছিক্স ৰ'ল, তলত এশ ৰ'ল। এতিয়া আমি তলত এশ পালোঁ, ওপৰত এইটো পালোঁ, আমি যদি তলৰ এশটো গুচাই দিব লাগে তেতিয়া আমাৰ কি হ'ব, ইয়াতে দুটা শূন্য আছে, আমি দুটা দুটা সংখ্যাৰ আগত দশমিক বহাই দিম, চৈধ্য দশমিক ন ছয় হ'ব এনচাৰ। এতিয়া আপুনি যদি টান পাইছে চাওক, এইখিনি যদি বুজি পোৱা নাই আকৌ এবাৰ কৈ আছোঁ, চাব আমাৰ এইটো দশমিক কেনেকৈ ওলাব পাৰি চাওক, যদি দহ ভাগৰ এক হয়, আমি যদি এই দহটো গুচাব লাগে তেতিয়া কি হ'ব, এটা সংখ্যা এটা শূন্য যদি আমি কমাই দিওঁ, মানে একটো থাকেই চব সংখ্যাৰ তলত, এটা সময় কমাই দিলোঁ মানে আমি ওপৰটোত কি কৰিম, এটাৰ আগত দশমিক বহাম। ঠিক আছে, পইণ্ট ওৱান হ'ব, যদি তলত সংখ্যা এটাৰ এনেকৈ থাকে, ওপৰত যদি দুই থাকে, যদি আমি সেই এইটো এটা এইটো এইটো দশমিকত ওলাব লাগে, কেনেকৈ ওলাম, আমি তিনিটা শূন্য ইয়াতে কাটিম। ঠিক আছে, তিনিটা শূন্য কাটি দিম, তলতো এক থাকেই চব সংখ্যাৰ, তিনিটা শূন্য কাটি দিলে ওপৰতটোত কি হ'ব, তিনিটাৰ আগত দশমিক হ'ব, ইয়াতে এটাহে সংখ্যা আছে, তেতিয়াহ'লে আমি দুটা আগুৱাই দিব লাগিব, মানে তিনিটাৰ আগত দশমিক দিলোঁ, এনেকৈ হ'ব এনচাৰটো। ঠিক আছে, আশা কৰোঁ বুজি পাইছে। নেক্সট কুৱেশ্যনটো চাওঁ, ইয়াতে দিছে যে নিম্নলিখিত সমূহৰ কোনটো হৈছে বহুপদ ৰাশি এইটোৰ এটা উৎপাদক, উৎপাদক মানে কি, ইয়াৰ যিটো মান, মানটো ইয়াতে যদি বহাওঁ তেতিয়া আমি শূন্য পাব লাগিব, তেতিয়া সেইটো উৎপাদক হ'ব। ইয়াতে যদি এনেকৈ দিছে এক্স বিয়োগ চাৰি,
মানে কি হ'ব এক্স সমান চাৰি, এক্স মানে চাৰি হ'ব ইয়াতো, এইটো মানে কি হ'ব এক্স সমান দুই হ'ব, এইটো মানে এক্স সমান কি হ'ব মাইনাছ পাঁচ, এনেকৈ এনেকৈ হ'ব। ঠিক আছে, আমি প্ৰথম এইবিলাক কুৱেশ্যনত অপশ্যনবিলাক চালে আমাৰ বেছি সহজ হয়। ঠিক আছে, আমি এক্সৰ জেগাত যদি এক্স সমান চাৰি পালে মানে এক্সৰ জেগাত এবাৰ চাৰি বহাই চাম, তাৰপিছত দুই বহাই চাম, এইটো কি আছে এক্স স্কুৱেৰ মাইনাছ এক্স মাইনাছ টু। ঠিক আছে, এইটো শ্বৰ্টকাট একদম কৈ আছোঁ, এক্সৰ জেগাত চাৰি বহাই দিম, চাৰি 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 স্কুৱেৰ মানে ষোল্ল হ'ব বিয়োগ এক্সৰ জেগাত চাৰি বিয়োগ দুই, আমি কিমান পাম চাৰি দুই ছয় আছে বিয়োগত, যোগত ষোল্ল আছে মানে দহ হ'ব। এইটো এনচাৰ নহয় কাৰণ দহ ওলালে নহ'ব, জিৰ' ওলাব লাগিব। এতিয়া আমি কি কৰিম, নেক্সট অপশ্যনটো চাম, আমাৰ বেছি সময় নালাগে, দুই বহাই দিম, দুই স্কুৱেৰ কৰি দিলে কি হ'ব চাৰি হ'ব বিয়োগ দুই এক্সৰ জেগাত দুই বিয়োগ দুই। এতিয়া মাইনাছত কিমান আছে দুই আৰু দুই, মাইনাছত চাৰি আছে প্লাছত চাৰি আছে, কাটাকাটিকৈ কি হ'ব শূন্য, এইটো হ'ব এনচাৰ। ঠিক আছে, এইবিলাক একদম ইজি কুৱেশ্যন। নেক্সট চাম এতিয়া আমি, তো ইয়াতে দিয়া আছে যে কোনো দুটা সংখ্যাৰ যোগফল বাৰ, সংখ্যা দুটাৰ বৰ্গফলৰ পাৰ্থক্য হৈছে ষাঠি, সংখ্যা দুটাৰ মাজত মাজৰ পাৰ্থক্য, একদম ইজি কুৱেশ্যন। আমি নাজানো সংখ্যা দুটা কি, ধৰি ল'ম সংখ্যা এটা এ এটা বি। ঠিক আছে, এই দুটাৰ যোগফল কি বুলি কৈছে এ প্লাছ বি মানে কি বুলি কৈছে বাৰ বুলি কৈছে, তাৰপিছত কি কৈছে সংখ্যা দুটাৰ বৰ্গৰ পাৰ্থক্য, বৰ্গফলৰ পাৰ্থক্য মানে পাৰ্থক্য মানে কি বিয়োগ, যদি আমি কওঁ বিছ আৰু দহৰ পাৰ্থক্য কি, বিছৰ পৰা দহ বিয়োগ কৰিম পাৰ্থক্য কিমান হ'ব দহ হ'ব, এনেকৈ ঠিক তেনেদৰে এ আৰু বিৰ পাৰ্থক্য মানে কি এ বিয়োগ বি বৰ্গফল বুলি কৈছে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সমান কি দিছে ষাঠি দিছে। ঠিক আছে, ইয়াতে আমি এটা সূত্ৰ পাব লাগিব, যিহেতু আমাক এ প্লাছ বি দিয়া আছে, এ প্লাছ বি থকা এনেকৈ সূত্ৰ আমি চাব লাগিব। আপোনাক কেইটামান সূত্ৰ কৈছিলোঁ, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে কি এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি স্কুৱেৰ সমান ষাঠি দিয়া আছে। ঠিক আছে, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে কি এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি, এতিয়া এ প্লাছ বি আমি যিহেতু এ প্লাছ বি এ আৰু বিটোক এ আৰু বিয়ে ধৰিছোঁ, এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি সমান কি দিছে ষাঠি, আমি এ প্লাছ বি ইয়াতে কুৱেশ্যনটো দিয়াই আছে, ইয়াতে বাৰ বহাই দিম ধুনীয়াকৈ, বাৰ ব্ৰেকেট আছে মানে পূৰণ পূৰণ এ মাইনাছ বি সমান ষাঠি। এতিয়া যদি আমি এ মাইনাছ বিটো আমি যদি ওলাই দিওঁ মানে ইয়াৰ পৰা বি বিয়োগ কৰিলে আমি পাৰ্থক্যটো পাই যাম, মই কৈছিলোঁ ইয়াতে। ঠিক আছে, এ বি মাইনাছ বিটো ওলাই দিলে আমাৰ এনচাৰ ওলাই গ'ল, এ মাইনাছ বিটো আমাক ওলাব দিছে সমান চিনটোৰ ইফালে ৰাখিম, এ মাইনাছ বিটো ৰাখি দিলোঁ সমান চিনৰ ইফালে, তাৰপিছত কি হ'ব ইফালে যোনটো আছে এইটোৱেই এইটোক উঠাই দিব, চাওক ইফালে কি আছে ষাঠি আছে, ষাঠিটো ওপৰত যাব, তলত কি আহিব বাৰ, বাৰ ষাঠি কিমানবাৰ যাব পাঁচবাৰ যাব। ঠিক আছে, এ মাইনাছ বি কিমান পালোঁ পাঁচ পালোঁ, মানে এ আৰু বিৰ পাৰ্থক্য পালোঁ আমি পাঁচ, এইটো হ'ব এনচাৰ। এতিয়া আমি নেক্সট কুৱেশ্যন চাম কি আছে, কোনো এখন বিদ্যালয়ৰ ল'ৰা আৰু ছোৱালী উভয়ৰে গড় বয়স হৈছে ষোল্ল বছৰ, তাৰপিছত কৈছে যে কেৱল ল'ৰাবিলাকৰ গড় বয়স পোন্ধৰ বছৰ, কেৱল ছোৱালীবিলাকৰ গড় বয়স ওঠৰ বছৰ, বিদ্যালয়খনত থকা ল'ৰা ছোৱালীৰ সংখ্যাৰ অনুপাত। ঠিক আছে, একদম ইজি কুৱেশ্যন হয়, কুৱেশ্যনটোত কি কৈছে ল'ৰা আৰু ছোৱালীৰ গড় বয়স কিমান বুলি কৈছে, বয় আৰু গাৰ গড় বয়সটো কিমান বুলি কৈছে ষোল্ল বুলি কৈছে, কেৱল ল'ৰাবিলাকৰ কিমান বুলি কৈছে ইয়াতে কেৱল ল'ৰাবিলাকৰ পোন্ধৰ বুলি কৈছে, ছোৱালীবিলাকৰ ওঠৰ বুলি কৈছে, কেৱল ল'ৰাবিলাকৰ বয়বিলাকৰ গড় বয়স কিমান বুলি কৈছে পোন্ধৰ। ঠিক আছে, আৰু ছোৱালীবিলাকৰ কিমান বুলি কৈছে ওঠৰ। আমি এটা কথা জানো যে গড় মানে কি, ধৰা হ'ল তিনিখন আপুনি পেপাৰ এক্সাম দি আহিলে, এখনত ত্ৰিছ পালে, এখনত বিছ পালে, এখনত চল্লিছ পালে, এইকেইটাৰ গড় কিমান হ'ব, আমি যদি এই তিনিটা যোগ কৰিম প্ৰথমতে, তাৰপিছত তিনিটা যিহেতু সংখ্যা আছে আমি তিনিৰে হৰণ কৰিম, তেতিয়া আমি পাম কি ত্ৰিছ পাম। ঠিক আছে, এতিয়া আপোনাক যদি কোনোবাই সোধে যে আপুনি এখনত কিমানকৈ পালে, আপুনি ক'ব মই ত্ৰিছকৈ পালোঁ, আপুনি নকয় যে মই এখনত চল্লিছ পালোঁ এখনত ত্ৰিছ, এনেকৈ ক'ব নাযায়, আপোনাক মানুহে সুধিব এভাৰেজ কিমান পালা, মানে এখনত কিমানকৈ পালা ত্ৰিছকৈ পালোঁ, কিন্তু একচুৱেলি আপুনি চল্লিছ হ'ব পাৰে, বিছ হ'ব পাৰে, ত্ৰিছ হ'ব পাৰে। ঠিক তেনেদৰে আমি যদি ইয়াতে চাওঁ যে গড় বয়স মানে ইয়াতে পোন্ধৰ দিছে ল'ৰাবিলাকৰ আৰু ছোৱালীবিলাকৰ ওঠৰ দিছে, পোন্ধৰ মানে কি মানে প্ৰত্যেকটা ল'ৰাৰে কিমান কিমান বয়স পোন্ধৰ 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 মানে সকলোৰে পোন্ধৰ পোন্ধৰ বছৰ, আমি কিমানটা ল'ৰা আছে নাজানো, ধৰি ল'লোঁ আমি এক্সট্ৰা ল'ৰা আছে। ঠিক আছে, তাৰপিছত ছোৱালীৰ কি গড় বয়স কিমান দিছে ওঠৰ, মানে আমি এটা ছোৱালীৰ ওঠৰ ওঠৰ এনেকৈ ধৰি যাম, মানে সকলোৰে ওঠৰ ওঠৰ বয়স, আমাক কেইটা ছোৱালী দিয়া নাই আমি ধৰি ল'লোঁ ৱাই বুলি। ঠিক আছে, ছোৱালী ৱাইটা আছে, ল'ৰা এক্সট্ৰা আছে, এইখিনিলৈ আমাৰ ক্লিয়াৰ। ল'ৰাবিলাকৰ ট'টেল বয়স আমি যদি ওলাওঁ, ট'টেল বয়স, তাৰপিছত ছোৱালীৰ ট'টেল বয়স ওলাওঁ, যদি আমি ট'টেল ওলাব লাগে, ট'টেল বয়সটো ল'ৰাৰ যদি ট'টেল ওলাব লাগে কিমান হ'ব, আমি এক্সট্ৰা ল'ৰা পাইছোঁ। ঠিক আছে, এক্সট্ৰা ল'ৰা পাইছোঁ আৰু প্ৰত্যেকটাৰে কিমানকৈ বয়স পোন্ধৰকৈ, এইটো হ'ব ট'টেল বয়সটো। যদি আমি দহটা এনেকৈ আপেলৰ, দহটা আপেলৰ দাম যদি আমি দহ টকাকৈ ইয়াতে গড় দি দিছে দহ টকাকৈ, ঠিক আছে, দহটাকৈ গড় দিয়া আছে, তেতিয়া ট'টেল কিমান হ'ব আপেলকেইটাৰ দাম, আমি দহটা আপেলক দহেৰে পূৰণ কৰিম, তেতিয়া আমাৰ এশ ওলাব, মানে দহেৰে দহক পূৰণ কৰিছোঁ আমি। ঠিক তেনেদৰে আমি যিমানটা আছে
ল'ৰা বা ছোৱালী সেইটোক আমি কিহেৰে পূৰণ কৰিম, যিমান বয়স সেইটোৰে পূৰণ কৰিম। এক্সট্ৰা আছিল আৰু পোন্ধৰৰে পূৰণ কৰিম, তেতিয়া পোন্ধৰটা ল'ৰাৰ বয়সটো এনেকৈ। এতিয়া আমি পোন্ধৰটা ল'ৰাৰ ট'টেল বয়স কিমান পালোঁ, পোন্ধৰ পূৰণ এক্স মানে পোন্ধৰ এক্স। আৰু ট'টেল ছোৱালীৰ যদি বয়স চাওঁ আমি গাৰ্লৰ, তেতিয়া আমি কিমান পালোঁ, ইয়াতে ওঠৰকৈ দিয়া আছিল, ওঠৰকৈ এক্সট্ৰা ছোৱালীৰ মানে ওঠৰ এক্স। এইখিনি আমাৰ হৈ গ'ল ওঠৰ এক্স ট'টেল বয়স ছোৱালীৰ, পোন্ধৰ এক্স ট'টেল বয়স ল'ৰাৰ। এইখিনিলৈকে ক্লিয়াৰ? এতিয়া নেক্সট আমি আগবাঢ়ো। এতিয়া আমাক কুৱেশ্যনটোত কি দিছে, দুয়োটাৰে গড় দিছে, ল'ৰা আৰু ছোৱালী উভয়ৰে গড় বয়স, মানে ল'ৰা আৰু ছোৱালীৰ গড়টো দিছে। ল'ৰা আৰু ছোৱালীৰ গড়টো কি হ'ব, এতিয়া আমাক ষোল্ল দি দিছে, ঠিক আছে। ল'ৰা আৰু ছোৱালীয়ে যদি গড় ওলাব লাগে, ট'টেল ল'ৰাৰ বয়স কিমান, সেইটো পোন্ধৰ এক্স, ঠিক আছে। তাৰপিছত ট'টেল ছোৱালীৰ বয়সটো ইয়াতে যোগ হ'ব ওঠৰ এক্স, ঠিক আছে। ল'ৰা কিমানটা আছিল, ছোৱালী কিমানটা আছিল, আমি দুয়োটা যোগ কৰিম তলত, ঠিক আছে। এক্স প্লাছ ৱাই হ'ব। এতিয়া আমি যদি এইটো সমাধান কৰি দিওঁ, আমাৰ হৈ যাব, ইয়াতে একো নাই মানে তলত এটা এক আছে, পোন্ধৰ এইটোৰে পূৰণ কৰিম, পোন্ধৰ এক্স পাম, যোগ আছে মাজত যোগ ওঠৰ, সমান কি পাম আমি, এইটো আৰু এইটো পূৰণ কৰিম, ষোল্ল এক্স যোগ ষোল্ল ৱাই। এতিয়া নেক্সট আমি এইখিনি চল্ভ কৰিলে হৈ যাব ধুনীয়াকৈ। চাওক এতিয়া আমি পোন্ধৰ এক্সটো ইফালে ৰাখিলোঁ, পোন্ধৰ এক্স ইফালে এক্সটো লৈ আহিম, ইফালে আহিলে বিয়োগ হ'ব পোন্ধৰ এক্স বিলাক, ষোল্ল এক্স সমান ইয়াতে ষোল্ল এক্স আছে, ষোল্ল ৱাই আছে, ইয়াতে এইটো ইফালে গ'লে বিয়োগ হৈ যাব, বিয়োগ ওঠৰ ৱাই হ'ব। এতিয়া আমি কি পাম, বিয়োগ পোন্ধৰটা এক্স যোগত আছে, এটা বিয়োগ ষোল্লটা বিয়োগত আছে, মানে এটা এক্স বাকী থাকিব। এতিয়া ইফালে কি হ'ব, ওঠৰটা বিয়োগত আছে, ষোল্লটা যোগত আছে, মানে বিয়োগ দুটা বাকী থাকিব। এতিয়া দুটা যদি বিয়োগ হয় আমি কাটাকাটি কৰিব পাৰোঁ, একো টেনশ্যন নাই। এতিয়া আমি কি পালোঁ, আমি পালোঁ ৱাইটো যদি ইফালে আনো, ৱাইটো ইফালে আনি কি হ'ব, এইটো বস্তু যদি ইফালে যায় কি হয়, যোনটো যায় সেই উল্টা ছাইডটোক দাঙি দিয়ে, এনেকৈ আমি মনত ৰাখিব, ৱাইটো তলত থাকিব, এক্সটো থাকিব ওপৰত থাকিব। তাৰপিছত যদি আমি দুইটো ইফালে আছে, দুইটোক আমি ইফালে ৰাখিম, ইফালে ৰাখিলোঁ একটো ইফালে নিম, একটো যদি ইফালে নিওঁ কি হ'ব, একটোৱে এইটোক দাঙি দিব, একটো তলত থাকিব। আমি এক্স অনুপাত ৱাই, এইটোক কেনেকৈ লিখিব পাৰোঁ, এক্স অনুপাত ৱাই সমান কি লিখিব পাৰোঁ, দুই অনুপাত এক, দুই অনুপাত এক, দুই অনুপাত একটোৱে হ'ব এনচাৰ, ল'ৰা আৰু ছোৱালীৰ অনুপাত আমাৰ হৈ যাব দুই অনুপাত এক, ঠিক আছে। নেক্সট কুৱেশ্যনটো এতিয়া এইটো কুৱেশ্যন চাম। তাৰ আগতে এটা কথা কৈ লওঁ, নেক্সট ভিডিঅ'ত ইংলিছৰ মোষ্ট ইম্পৰ্টেণ্ট টপিকবিলাক লৈ আহিম, যাতে এক্সামত আমাৰ বহুত কমন পৰে। তাৰপিছত নেক্সট জি কেৰ ভিডিঅ' আনিম, ছ'চিয়েল ষ্টাডিজৰ ভিডিঅ' আনিম, এনেকৈ আৰু তিনিটামান ভিডিঅ' আনিম এক্সামৰ আগত, ঠিক আছে, ডেইলি। এতিয়া নেক্সট আপুনি ইংলিছৰ ভিডিঅ'টো পাব। এতিয়া যদি আমি এইটো কৰোঁ, ইয়াতে কি দিছে, কোনো এক ভগ্নাংশৰ লবৰ মান ইয়াৰ হৰৰ মানতকৈ দুই কম, কুৱেশ্যনটো কি দিছে, আমি বহাই দিলে হ'ল। লবৰ মান হৰৰ লব কাক কয়, ওপৰটোক লব বুলি কয়, তলতটোক হৰ বুলি কয়। ইয়াতে কি দিছে, লবৰ মান হৰৰ মানতকৈ দুই কম, মানে হৰটোতকৈ দুই আমি বিয়োগ কৰিব লাগিব, দুই কম। ধৰি ল'লোঁ যদি আমি হৰটো যদি এক্স ধৰি লওঁ, এক্স ধৰি ল'লোঁ, লবটো কি কৈছে, হৰতকৈ দুই কম, মানে এক্সতকৈ দুই কম বুলি কৈছে। তাৰপিছত কি কৈছে, যদি ভগ্নাংশটোৰ লবক দুইৰে আৰু হৰক তিনিৰে পূৰণ, তেতিয়া আমি এইটো পাম, লবটো ওপৰৰটো দুই পূৰণ এক্স বিয়োগ দুই, এনেকৈ আছে। তাৰপিছত হৰটো কি আছে, হৰটো এক্স আছে, এক্সক তিনিৰে পূৰণ কৰিব দিছে, তিনি আৰু এক্স পূৰণ কৰিলে তিনি এক্স হ'ব, সমান কি দিছে কুৱেশ্যনত, সমান এইটো ন ভাগত দুই বা টু বাই নাইন। এইটো যদি আমি সমাধান কৰোঁ আমাৰ এনচাৰ আহি যাব, দুইৰে এক্সক পূৰণ কৰিম, দুই এক্স হ'ব, মাজত বিয়োগ আছে, বিয়োগ দুই দুগুণ চাৰি, তলত তিনি এক্স থাকিল, সমান এনেকৈ আছে, ঠিক আছে। এতিয়া সমান চিন আছে মাজত, আমি ক্ৰছ পূৰণ কৰিম, ঠিক আছে, টু এক্স বিয়োগ চাৰি পূৰণ ন, তাৰপিছত তিনি এক্স আৰু দুই পূৰণ, এতিয়া টু এক্স আৰু ন পূৰণ কৰিলে দুই নগুণ ওঠৰ, ওঠৰ এক্স হ'ব, তাৰপিছত চাৰি নগুণ ছয়ত্ৰিছ, বিয়োগ আছে মাজত ছয়ত্ৰিছ, সমান কি পাম, তিনি আৰু দুই ছয় এক্স এটা আছে, এক্স তিনি গুণ ছয় এক্স। তাৰপিছত ইফালে ওঠৰ এক্স আছে, আমাক এক্স ওলাব দিছে, আমি এক্স ওলালে হৈ যাব আমাৰ ওঠৰ এক্স আছে, এইটো আমি ইফালে আনিম, বিয়োগ ছিক্স এক্স হৈ যাব, আগৰটো উল্টা হৈ যাব, চিনটো বিয়োগ হৈ যাব। তাৰপিছত ছয়ত্ৰিছ আছে, ছয়ত্ৰিছটো ইফালে যাব সমান চিনৰ, ইফালে গ'লে চিনটো বিয়োগ আছে যোগ হৈ যাব, ছয়ত্ৰিছ হৈ যাব, ওঠৰৰ ছয় গ'লে কিমান, বাৰ এক্স হ'ব, তাৰপিছত ছয়ত্ৰিছ থাকিব। এতিয়া এক্স ওলালে আমাৰ কি হ'ব, এক্সটো ইয়াতে যদি বহাই দিওঁ সমান চিনৰ ইফালে, বাৰটো ইফালে যদি যায় কি হ'ব, বাৰটো তলত যাব আৰু ছয়ত্ৰিছটো ওপৰত যাব, বাৰ তিনি গুণ, বাৰ তিনি গুণ ছয়ত্ৰিছ, আমি এক্স মানে কিমান পালোঁ, তিনি পালোঁ, ঠিক আছে, তিনি পালোঁ। আমি যেতিয়া ধৰি লৈছিলোঁ যে এক্স বুলি ধৰি লৈছিলোঁ হৰটোক, হৰটো আমি পালোঁ তিনি, তেতিয়া লবটো কি বুলি কৈছে, লবৰ মান ইয়াৰ হৰৰ মানতকৈ দুই কম, হৰতকৈ দুই কম, মানে
হৰটো কৰিছোঁ তিনি, ইয়াতকৈ দুই কম মানে তিনি বিয়োগ দুই, মানে ওপৰত কি পালোঁ এক, তলত পালোঁ তিনি। তিনি ভাগৰ একটো হ'ব আমাৰ এনচাৰ, ভগ্নাংশটো হ'ব তিনি ভাগৰ এক, এইটোৱে হ'ব আমাৰ এনচাৰ। এতিয়া নেক্সট এটা কুৱেশ্যন ৰৈ গৈছিল, এইটো কৈ আছোঁ, ইয়াতে এইটোৰে এইটো হৰণ কৰিব দিছে, কেনেকুৱা হ'ব ইয়াতে চাওক। এক্স বিয়োগ তিনিৰে এইটো হৰণ কৰিব দিছে, এক্স বিয়োগ তিনিৰে আমি হৰণ কেনেকৈ কৰিম, এক্স স্কুৱেৰ বিয়োগ ফাইভ এক্স প্লাছ ছিক্স আছে, ঠিক আছে। ইয়াতে দুটা আছে সংখ্যা, আমি ইয়াৰে প্ৰথমটো হৰণ কৰিব পাৰিম, ঠিক আছে। এতিয়া প্ৰথম চাওঁ আমি এক্সেৰে এই প্ৰথমটো এক্স স্কুৱেৰ পাব লাগিলে আমি কি পূৰণ কৰিব লাগিব, এক্সেৰে যদি আমি এক্স পূৰণ কৰোঁ তেতিয়া আমি এক্স স্কুৱেৰ পাম, মানে এক্স এটা পূৰণ কৰিব লাগিব, ঠিক আছে। এক্স এটা পূৰণ কৰিম, এক্স এক্স গুণ এক্স স্কুৱেৰ, মাজত বিয়োগ চিন আছে, বিয়োগ তিনি আৰু এইটো পূৰণ হ'ব, তিনি এক্স হ'ব, তিনি এক্স হ'ল, ঠিক আছে। আমি হৰণত জানো, হৰণত ইয়াতে যি ওলায় এইটোক এইটোৰ পৰা এইটো মাইনাছ কৰিব লাগে, ইয়াতে যিহেতু আমি এইটো পালোঁ এইটোক এতিয়া এইটোৰ পৰা মাইনাছ কৰিম, মাইনাছ কৰিম মানে আগত এটা মাইনাছ বহাই দিম, ইয়াতে ব্ৰেকেট যদি দি দিওঁ, ইয়াতে মাইনাছ দিছোঁ আৰু ব্ৰেকেট দি দিছোঁ, এইটো মাইনাছ আছে, ইয়াতে প্লাছ আছে, একোনে মানে প্লাছ আছে, প্লাছে মাইনাছে মাইনাছ হৈ যাব, মাইনাছ এক্স স্কুৱেৰ হ'ব, তাৰপিছত এইটো মাইনাছ আছে, এইটো মাইনাছ আছে, মাইনাছে মাইনাছে প্লাছ হৈ যাব, থ্ৰী এক্স হ'ব। ওপৰত কি আছিল, এক্স স্কুৱেৰ মাইনাছ ফাইভ এক্স, এইটোৰ পৰা এইটো যদি আমি বিয়োগ কৰি দিওঁ এতিয়া কিমান পাম, এইটো আৰু এইটো প্লাছত আছিল, এইটো মাইনাছত, কাটাকাটি গ'ল, শূন্য পালোঁ, এইটো বাদ দিয়ক, এইটোৰ কাম হৈ গ'ল। এতিয়া ওপৰত কি পালোঁ, মাইনাছ পাঁচ এক্স ইয়াতে, আৰু ইয়াতে আমি কি পালোঁ, এইটো যোগ পাই গ'লোঁ, বিয়োগ আছে, বিয়োগৰ আছিল পাঁচটা, যোগৰ আছিল তিনিটা, যোগৰ আছে তিনিটা এক্স, এতিয়া কিমান হ'ব, দুটা এক্স, তথাপিও বিয়োগতে থাকিব কাৰণ পাঁচটো ডাঙৰ বিয়োগৰ আছে, পাঁচটা ধাৰ আছিল, তিনিটা আমাৰ হাতৰ আছিল, এতিয়া ধাৰটো মাৰি দিলোঁ, আমাৰ তথাপিও দুই টকা ধাৰে থাকিব, দুই এক্স ধাৰত থাকিব। এতিয়া আমি এইখিনিলৈকে পালোঁ, তাৰপিছত প্লাছ ছিক্স, ইয়াতে প্লাছ ছিক্সটো আছে, আমাৰ এতিয়া কি বাকী থাকিল, টু এক্স প্লাছ ছিক্স বাকী থাকিল। এতিয়া এইটো ইয়াতে আছে, এইটোৰে এতিয়া এইটোক আমি হৰণ কৰিব লাগিব, এইটো কেনেকৈ হৰণ কৰিম, আমি প্ৰথম চাব লাগিব যে প্ৰথমটো কি আছে, ইয়াৰে প্ৰথমটো এক্স আছে, ইয়াৰে প্ৰথমটো কি আছে, টু এক্স আছে, এক্সেৰে যদি আমি টু এক্স পাব লাগে তেতিয়া কি কি কৰিব লাগিব, কিয় পূৰণ কৰিব লাগিব, আমি যদি দুই পূৰণ কৰি দিওঁ তেতিয়া কি হ'ব, দুই পূৰণ এক্স যদি কৰি দিওঁ তেতিয়া আমি দুই এক্স পাম, ঠিক আছে, এইটো পাই যাম। কিন্তু আগত এটা চিন আছে, ইয়াতে কি চিন আছে, বিয়োগ চিন আছে, বিয়োগ চিনটো পাবৰ কাৰণে আমি ইয়াতে বিয়োগ বহাব লাগিব, তেতিয়াহে আমাৰ হ'ব দুই পূৰণ কৰিম, এক্স পূৰণ দুই সমান দুই এক্স, আগত বিয়োগ চিন আছে, বিয়োগটো বহাই দিম। তাৰপিছত ইয়াতে চাওক, ইয়াতে তিনি আছে, তিনি দুই গুণ ছয়, আগত কি আছে বিয়োগ, ইয়াতেও বিয়োগ, তিনি দুই গুণ ছয়, আগত বিয়োগে বিয়োগে যোগ হৈ যাব, ছয় হৈ যাব। এতিয়া আমি জানো যে হৰণত এইটোৰ পৰা এইটো মাইনাছ হয়, ওপৰৰটোতকৈ তলতটো মাইনাছ হয়, এতিয়া আগত যদি আমি মাইনাছ বহাই দিওঁ কি হ'ব, ইয়াতে আছে টু এক্স প্লাছ ছিক্স ওপৰৰটো, তাৰপিছত তলতটো কি হ'ব, বিয়োগে বিয়োগে যোগ হ'ব, প্লাছ টু এক্স হ'ব, তাৰপিছত বিয়োগে যোগে বিয়োগ হ'ব, বিয়োগ ছিক্স হ'ব। এতিয়া ইয়াতে দুটা আছিল প্লাছ, দুটা মাইনাছৰ আছে, দুটা প্লাছৰ আছে, কাটাকাটি গৈ শূন্য হ'ব, ছয়টা প্লাছৰ আছে, ছয়টা মাইনাছৰ আছে, শূন্য হ'ব, যোগ বিয়োগ কৰিলে মানে আমাৰ এনচাৰ ওলাই গ'ল, শূন্য ওলাল মানে আমাৰ হৰণফলটো কি হ'ব, এক্স বিয়োগ দুই। এতিয়া এনচাৰ কি হ'ব, ইয়াতে আপুনি পাব এক্স বিয়োগ দুই, এইটো হ'ব এনচাৰ। নেক্সট ইংলিছৰ ক্লাছ ৰেডি হৈ যায়, আপুনি নেক্সট ভিডিঅ'টোত ইংলিছৰ ক্লাছ পাই যাব, এনেকুৱা একদম ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি কৰা নাই এতিয়ালৈকে। নেক্সট ভিডিঅ' জি কে ছ'চিয়েল ষ্টাডিজৰ ওপৰত পাব, আৰু প্লেলিষ্টত গৈ কিনে চাব টাৰ্গেট এডিয়াৰী গ্ৰেড ফ'ৰ, এডিয়াৰী গ্ৰেড ফ'ৰৰ কাৰণে যিমানবিলাক ভিডিঅ' বনাইছোঁ সকলোখিনি ক্লাছ পাই যাব আপুনি এইটো প্লেলিষ্টত, টাৰ্গেট এডিয়াৰী গ্ৰেড ফ'ৰ। আজিৰ কাৰণে এইখিনি, থেংক ইউ।